হয় কিছুমান দ অঞ্চল পানী হৈছে আমি শাখা পাইছোঁ আমি মন্ত্রী মহোদয় গৈছে আমি গৈছোঁ আমাৰ কমিশনাৰ বিভিন্ন ধৰণৰ আমি এটা বিভিন্ন ডিপাৰ্টমেণ্টে আমি লাগি পেলাই কামখিনি আমি কৰি আছোঁ কিন্তু এতিয়া বৰষুণ আমাৰ যিখিনি দিছে যোৱাবাৰতকৈ কিন্তু এইবাৰ কিন্তু পানীখিনি আমি কমা বুলি আমি ধৰিছোঁ আৰু বিভিন্ন ধৰণৰ ক্ষেত্ৰত পানী আমাৰ কমছে এতিয়া এজাক বৰষুণ দিছে পানীখিনি জমা হ'ব দ অঞ্চলত কিন্তু পানীখিনি ওলাই যোৱাৰ কাৰণে সোনকালে ওলাই যোৱাৰ কাৰণে যিটো ব্যৱস্থা আছে হয় মানে চলি আছে আমাৰ চলি আছে কিন্তু দ অঞ্চলত পানী থাকিব দ অঞ্চলৰ কাৰণে পি ডব্লিউ ডি জি এম চি আমাৰ কাম কৰি আছে অহা বছৰত যদি সেইখিনি আমি কৰিব পাৰোঁ তো নিশ্চয়কৈ গুৱাহাটীবাসী ৰাইজক আমি সকাহ দিব পাৰিম হয় কিছুমান দ অঞ্চলত পানী হৈছে আমি শাখা পাইছোঁ আমি মন্ত্ৰী মহোদয় গৈছে আমি গৈছোঁ আমাৰ কমিশনাৰ বিভিন্ন ধৰণৰ আমি এটা বিভিন্ন ডিপাৰ্টমেণ্টে আমি লাগি পেলাই কামখিনি আমি কৰি আছোঁ কিন্তু এতিয়া বৰষুণ আমাৰ যিখিনি দিছে যোৱাবাৰতকৈ কিন্তু এইবাৰ কিন্তু পানীখিনি আমি কমা বুলি আমি ধৰিছোঁ আৰু বিভিন্ন ধৰণৰ ক্ষেত্ৰত পানী আমাৰ কমছে এতিয়া এজাক বৰষুণ দিছে পানীখিনি জমা হ'ব দ অঞ্চলত কিন্তু পানীখিনি ওলাই যোৱাৰ কাৰণে সোনকালে ওলাই যোৱাৰ কাৰণে যিটো ব্যৱস্থা আছে হয় মানে চলি আছে আমাৰ চলি আছে কিন্তু দ অঞ্চলত পানী থাকিব দ অঞ্চলৰ কাৰণে পি ডব্লিউ ডি জি এম চি আমাৰ কাম কৰি আছে অহা বছৰত যদি সেইখিনি আমি কৰিব পাৰোঁ তো নিশ্চয়কৈ গুৱাহাটীবাসী ৰাইজক আমি সকাহ দিব পাৰিম। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৰ।